হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। আজি আপোনালোকক মই লৈ আহিছোঁ গুৱাহাটী ৰেলৱে ষ্টেচন। একচুৱেলি আমি কৰোণা ৱাৰিয়াৰ হিচাপে কাম কৰাৰ সুযোগ পাইছিলোঁ আমাৰ অফিচৰ ফালৰ পৰা। তাৰে এক্সপিৰিয়েঞ্চটো আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। ভিডিঅ'টো ভাল লাগিলে লাইক এটা দি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ। এইবিলাক আমাৰ ক'ভিড ৱাৰিয়াৰ, ক'ভিড ৱাৰিয়াৰ এইবিলাক চব আমাৰ ক'ভিড ৱাৰিয়াৰ। এয়া এ এচ টি চিৰ ফালৰ পৰা খুব সুন্দৰকৈ বাছবোৰ চেনিটাইজ কৰি পৰিপাটিকৈ ৰখা হৈছে যাত্ৰীসকলৰ বাবে। আৰু এই ভিডিঅ'টো আমি ডিউৰিং ছেকেণ্ড লকডাউনত আমি লৈছিলোঁ। এতিয়া আমি প্লেটফৰ্ম নম্বৰ ওৱানলৈ গৈ আছোঁ। মোৰ কলিগ হয় এওঁলোক চব। আমাৰ অফিচৰ আৰু এটা গ্ৰুপ এয়াৰপোৰ্টত তেখেতসকলে ডিউটি দি আছে। ক'ভিডৰ কাৰণে গোটেই ফুল প্ৰটেকশ্যন আপুনি চবৰ হাতে হাতে দেখিছে পি পি ই কিট। আপুনি ৰাজা হ'ল, তেখেতক পি পি ই কিট পিন্ধি ৰেডি হৈ আছে এতিয়া। এইখিনিতে এটা কথা নক'লে মোৰ ভুল হ'ব। আমাৰ বিশেষকৈ এম ডি ছাৰ আনন্দ প্ৰকাশ তিৱাৰী ছাৰ আৰু আমাৰ এ এম ডি ছাৰ হানিফ নাৰায়ণী ছাৰ, তেখেতসকলে প্ৰথমতে ইণ্টাৰ ডিষ্ট্ৰিক্টত যিমান পেছেঞ্জাৰ আছিল বাই বাছ, খুব সুন্দৰকৈ লাখ লাখ পেছেঞ্জাৰ, লাখ লাখ যাত্ৰী নিজৰ ঘৰত নিজৰ নিৰ্ধাৰিত জেগাত পঠোৱাত খুব সুন্দৰকৈ এৰেঞ্জমেণ্টটো কৰিলে ডিউৰিং ছেকেণ্ড লকডাউন। আৰু তাৰপিছত বেক টু বেক ইণ্টাৰষ্টেট মুভমেণ্ট, যিখিনি ট্ৰেইনেৰে যাত্ৰী লাখ লাখ যাত্ৰী অসমলৈ আহিছিলে, তেখেতসকলক ট্ৰেইন ষ্টেচনৰ পৰা বাছেৰে তেখেতসকলৰ নিৰ্ধাৰিত স্থানত পঠোৱাত গোটেইখিনি এৰেঞ্জমেণ্ট তেখেতসকলে খুব সুন্দৰকৈ কৰিছিলে। আৰু তেখেতসকলে এনেকুৱা পেণ্ডেমিকৰ সময়ত দিনে ৰাতি কাম কৰা দেখি আমি সকলোৱে বহুতখিনি উৎসাহ পালোঁ। এয়া চব বহিৰাজ্যৰ পৰা যাত্ৰীসকল অসমত উপস্থিত হৈছেহি। এয়া আমাৰ এ এম ডি হানিফ নাৰায়ণী ছাৰে আমাক ব্ৰিফিং দি আছে। অসুবিধা হয় বাৰু পিন্ধোতে, অলপ বুজিবলগীয়া হয়। মানুহ এজন সহায় কৰিলে বেছি ভাল হয় আৰু, মানে বুঢ়া মানুহক যেনেকৈ কাপোৰ পিন্ধায় তেনেকৈ অলপ হেল্প কৰি মেলি পিন্ধালে ভাল হয় আৰু। ইয়েছ, ইয়াৰ অলমষ্ট ইয়েছ, ডেটছ গুড। Yeah, you have to zip up till your neck portion. Zip up till your neck portion. Up to your neck portion, yeah. Be careful. The zipper is not working. Why are you zipping on again? আমাৰ গ্ৰুপটোৰ মেইন ডিউটি আছিল যিখিনি বহিৰাজ্যৰ পৰা যাত্ৰীসকল অসমলৈ আহিলে তেখেতসকলক যাতে আমি এ এচ টি চিয়ে যিখিনি সুন্দৰকৈ বাছৰ ব্যৱস্থা কৰিছে সেই বাছবিলাকত বহুৱাই তেখেতসকলক নিৰ্ধাৰিত জেগাত যাতে আমি পঠিয়াব পাৰোঁ। এই আমাৰ মাজৰে এজনে তাতে ৰেলৱে ষ্টেচনত খুব খুব সুন্দৰকৈ এনাউন্সমেণ্ট কৰি আছিলে। ৰেলগাড়ীখনৰ যিসকল যাত্ৰীয়ে দৰং, নগাঁও, কাছাৰ, কৰিমগঞ্জ, হাইলাকান্দি, শোণিতপুৰ, বিশ্বনাথ, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰালৈ যাব বিচাৰে, সমূহ যাত্ৰী ৰেলগাড়ীখনৰ পৰা নামি ষ্টেচন
প্রস্থান করে। চাই মেক্সিমাম ল'ৰা বিশৰ পৰা ত্ৰিছৰ ভিতৰত বয়সৰ ল'ৰা চব বাহিৰত আছে। এই সপ্তাহটো আমি ইয়াতে ডিউটি কৰি এটা বস্তু দেখিলোঁ, ট্ৰেইনৰ বেছিখিনিয়ে অলমষ্ট 80% কম বয়সীয়া ল'ৰা যিসকলে বাহিৰত চাকৰি কৰি আহিছে এতিয়া ঘূৰি আহিছে অসমলৈ। আমাৰ কাৰণে এই 4 দিন জীৱনৰ হয়তো খুব গুৰুত্বপূৰ্ণ দিন হিচাপে মই ভাবোঁ, কাৰণ যেতিয়া গোটেই পৃথিৱী পেণ্ডেমিক ক'ভিডৰ কাৰণে ঘৰত সোমাই আছে সেই সময়ত আমি এই সুযোগটো পাইছোঁ অকণমান মানৱ সেৱা কৰিবৰ কাৰণে। আৰু যিখিনি মানুহ অসমৰ বাহিৰত ডিউৰিং ফাৰ্ষ্ট লকডাউন বহিৰাজ্যত ফচি আছিলে আৰু দুমাহেদি আহিব পৰা নাছিলে, তেখেতসকলক ঘূৰাই অনাৰ প্ৰচেছটোত যে অকণমানো অংশগ্ৰহণ কৰিব পাৰিছোঁ তাৰ বাবে মই নিজকে বহুত লাকি ফিল কৰিছোঁ। কাৰণ তেখেতসকল যেতিয়া ঘূৰি আহি পালে আৰু তেখেতসকলৰ মুখত যিটো ৰিলিফ আমি দেখা পালোঁ সেইটো চাই বৰ ভাল লাগিলে। এই গৰমত পিপিৰ কিট পিন্ধাটো ইমান সহজ নহয় দেই। আমি ফাৰ্ষ্ট ডে ডিউটি অভাৰ হোৱাৰ পিছত আমি ওচৰৰ উজান বজাৰৰ জেবিত গ'লোঁ যিহেতু বেছি অপশ্যন নাছিলে। দেৰ উই হেড চাম লাইট স্নেক্স হেভিং চাম গুড টাইম মেডিনি এনেদৰে আমি আৰু 3 দিনমান ৰেলৱে ষ্টেচনত আমি ডিউটি কৰিলোঁ। মই ৰেলৱে ষ্টেচনৰ ডিউটিটো যোৱাৰ আগতে অকণমান ভয় খাইছিলোঁ, কিন্তু এই 4 দিন ডিউটি কৰি মনটো বৰ ভাল লাগিল। কাৰণ এনেকুৱা পেণ্ডেমিক ছিটুৱেশ্যনত দেশৰ কাৰণে বা নিজৰ মানুহখিনিৰ কাৰণে অকণমান হ'লেও কিবা কৰিব পাৰিলোঁ আৰু সেইকাৰণে এই ভিডিঅ'টো মোৰ কাৰণে সদায় মেম'ৰেবল হৈ থাকিব।